घर कहे टुकटुकर खेल से टुकटुकर फ्रेंड टुकटुकर कारण चकलेट लैसे आज रक्षाबंधन जो सरकार चुआ ला टुकटुक तो चकलेट नाखाय आज बनाम मैं कसुलुटी मैं कल राति काटि बाची रखी और इफाले आछे मिसा माछ खिनि भालके गुछाई लैछो यार बाकलि खिनि और मूर खिनि एक्सट्राके राखिछो एखिनि दि बर बनाम और इफाले मैं कसुलुटी बनाबर कारणे मैं पानी गरम करि लैछो और यात कसुलुटी खिनि दि दिछो और लगते केटामान काटि रखा कठाल गुटी केटामान दि दिछो और एखिनि ढाकुन लगाय अलप समय हब दिम यात मैं मिसा माछर बाकलि और मूर खिनि दि यात बर बनाबले मैं अकमान चाउल तियाय थैछिलु एक्सट्रा चाउलर गुड़ी नाइ कारणे मैं चाउले लै लैछो এতিয়া মই এখিনি ইয়াত দি লৈছো আৰু লগতে হালধিৰ গুড়ি জলকীয়াৰ গুড়ি আৰু অকণমান নিমখ দি এখিনি পেষ্ট কৰি ল'ম মই এখিনি পেষ্ট কৰি লৈছো আৰু এতিয়া দি দিছো অকণমান বেচন আপেল খোৱা দেৱাশিষ খোৱা আপেল খোৱা আমাৰ ঘৰতো চকলেট নাই ভণ্টিয়ে চকলেট নাখায় নহয় সেইকাৰণে চকলেট নাথাকে আপেলকে খোৱা টুকটুকে আজি লগৰ হিহঁতক পাই পৰা খেলি আছে এনে তাই দিনটো অকলে থাকে যে সেইকাৰণে কোনোবা আহিলে তাই বহুত ভাল পায় খেলিবলৈ পায় যে মোৰ কচু লটিখিনি সিজি গৈছে এতিয়া মই ইয়াৰ পানীখিনি পেলাই ল'ম মই ইয়াৰ বেচনখিনি মিলাই লৈছোঁ এতিয়া মই এইখিনি বৰা বনাম আৰু মই মিছা মাছখিনি হেৰি মৰাৰ সৈতে বনাম আৰু ইয়া মই কচুৰ পানীখিনি পেলাই লৈছোঁ আৰু ইফালে কেৰাহী গৰম কৰি মই বৰাকেইটা ভাজি ল'ম বৰাখিনি মই কেৰাহীত দি দিছোঁ ইয়াৰ এটা ছাইড হৈ গৈছে আৰু মই এইখিনি উলটাই দিছোঁ আৰু ইফালে মই কেৰাহী গৰম কৰি লৈছোঁ আৰু ইয়াত তেল দি দিছোঁ ইয়াত মই মিছা মাছখিনি ভাজি ল'ম মোৰ কেৰাহী তেলখিনি গৰম হৈ গৈছে আৰু মই ইয়াত অকণমান হালধি আৰু নিমখ দি মাছখিনি দি দিছোঁ মোৰ মাছখিনি ফ্ৰাই হৈ গৈছে আৰু মই এইখিনি তেলতে অকণমান গোটা জিৰা আৰু তেজপাত আৰু লগতে পিঁয়াজ আৰু নহৰু দি মই ইয়াতে কচু লতিখিনি দি দিছোঁ এইখিনি ভালকৈ লৰাই লৈ ইয়াত মই মছলাখিনি দি দিছোঁ নিমখ জলকীয়াৰ গুড়ি হালধিৰ গুড়ি আৰু অকণমান জিৰাৰ গুড়ি দি দিছোঁ এতিয়া মই এইখিনি ভালকৈ লৰাই লৈ ঢাকোন লগাই লগাই অলপ সময় ভাজি থাকিম মোৰ বৰাখিনি হৈ গৈছে মই এইখিনি নমাই লৈছোঁ আৰু ইফালে মই মিছা মাছখিনি ফ্ৰাই কৰি লৈছিলোঁ সেইখিনি নমাই লৈছোঁ এতিয়া মাছখিনি বনাবৰ কাৰণে মই কেৰাহী গৰম কৰি লৈছোঁ আৰু ইয়াত দি দিছোঁ দুখিলা তেজপাত আৰু গোটা জিৰা কেইটামান আৰু লগতে দি দিছোঁ পিঁয়াজ আৰু ইয়াত মই কোমোৰাখিনি দি দিছোঁ মই কোমোৰাৰ সৈতে বনাম এতিয়া এইখিনি ভালকৈ লৰাই লৈ মই ইয়াত দি দিছোঁ মছলাখিনি এতিয়া মই এইখিনি ভালকৈ লৰাই লৰাই অলপ সময় ভাজি থাকিম পিছত ইয়াত পানী দি দিম আৰু ইফালে মোৰ কচুৰ লতিখিনি হৈ গৈছে এইখিনি বাটি এটাত নমাই ল'ম আৰু এইখিনি মোৰ ফ্ৰাই হৈ গৈছে আৰু ইয়াত মই দি দিছোঁ মাছখিনি মাছখিনি দি মই এইখিনি পুনৰ লৰাই ইয়াত মই এতিয়া গৰম পানী দি দিছোঁ এইখিনি ভালকৈ উতলাই গ'লে মই এইখিনি নমাই ল'ম তাইৰ পাৰ্টনাৰ গুচি গৈছে এতিয়া অকলে অকলে খেলি আছে তাই মাম্মা কচু লতিখিনি হৈ গৈছে আৰু এইখিনি বাটি এটাত নমাই লৈছোঁ আৰু তাইৰ খোৱাৰো সময় হৈ গৈছে আৰু মই তাইৰ কাৰণে ইয়াত বনাই লৈছোঁ এইখন পাই দি তাইৰ কাৰণে লাভ নাই ইয়াত গুচি আহে তাই সেইখনত নাথাকেই গোটেই পাকঘৰ ঘূৰি ফুৰিব চাওঁ এয়া বাবা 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 মা নকয় তাই খালি বাবা বাঘ বিচাৰি থাকে খালি বাবা কোনে পানী পেলাইছে যাক তাত পানী পেলাইছে যে ওপৰৰ পৰা কোনোবাই সেইটোৱে চাই আছে পানী পেলাইছে সি টাটা কৈ দিয়াচোন টাটা টাটা বাবা বাবা এনেই মই তাক খুৱাই লৈ মই ভাতটো বনাওঁ আজি মানে তাই শুইছে 11টামান বজাত তাই শুৱে আকৌ কিন্তু সিহঁত দুটা আহিছিলে যে আহি পিনে কলিং বেল বজালে যে উঠি গৈছে সাৰ পাই গৈছে
बाबा दादा ठीक আছে এতিয়া আমি টাই খুৱাই লৈছো আৰু ইফালে মোৰ মিছা মাছৰ তৰকাৰীখিনি হৈ গৈছে এতিয়া মই এখিনি নমাই লৈছো মোৰ সবখিনি ৰন্ধা কমপ্লিট হৈ গৈছে মোৰ ৰেচিপিবোৰ চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব টুকটুকক খুৱাই লৈছো এতিয়া আমি ভাত খাম এয়া কোন আহিছে আমাৰ ঘৰ টুকটুকক দিবলৈ ৰাখি বন্ধন যে সেইকাৰণে হাই কৰি দিয়া চকলেট লৈ আহিছে আমাৰ টুকটুকৰ কাৰণে লনু থেংক ইউ কৈ দিয়া এতিয়া সন্ধিয়া 6:30 বাজে আৰু ইহত কেজনী আহিছিলে টুকটুকৰ কাৰণে চকলেট লৈ আহিছে ফালে আমাৰ টুকটুকে চকলেট পাই পুৰা খেলি আছে খাবতো নোৱাৰে